মানুহটোৱে হেডলাইন্স ভাল পায় আৰু নিউজ পেপাৰৰ জাৰ্নেলিষ্টসকলেও হেডলাইন্স ভাল পায় চ' ভাল মিলিছে মানে এতিয়া অফিচিয়েল অৰ্ডাৰ্ছ অফিচিয়েল ইনষ্ট্ৰাকশ্যনছ ফ্ৰম US প্ৰেচিডেণ্ট হুইচ এইটো আগতেও দেখা পাওঁ আমি বাৰাক ওবামাৰ সময়ত হৈছিল বা তাৰ আগতে জৰ্জ বুছেই হওক বা বাইডেনৰ সময়তে হওক এইটো হৈ আহিছে সেইটো আছে এটা ষ্টেটিষ্টিক্সটো আমি কেনেকৈ ইউজ কৰোঁ সেইটোৰ ওপৰত কথা এইটো ক্ষেত্ৰত চাওঁ এতিয়া জানে ডক্টৰ সুৰজিৎ গিৰিয়ে বহুত ভাল কাম কৰি আছে তেওঁ সেইটোৰ ক্ষেত্ৰত বহুত মানে এৱাৰ্ডো পাৰ্মানেণ্ট ইণ্ডাছ কমিশ্যন এইটোৰ মিটিং হৈ আছিল তাৰ উপৰি ছেকেণ্ড ষ্টেপ ইজ সলিউশ্যন ৰিগাৰ্ডিং মানে ৱেষ্ট মেনেজমেণ্ট এতিয়া যিবিলাক ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট হয় বা মহাত্মা গান্ধীৰ বাৰ্থ চেণ্টিনেৰী তেওঁ যিহেতু ভলণ্টাৰী ৱৰ্কৰ কথা কয় ভকেশ্যনেল ট্ৰেইনিঙৰ কথা কয় সেই স্পিৰিটত স্কুলৰ ল'ৰা ছোৱালী ক্লাছ 11-12 ল'ৰা ছোৱালী কলেজৰ ল'ৰা ছোৱালীৰ এটা নমস্কাৰ RNR IS একাডেমীলৈ আপোনালোকক স্বাগতম আজি আমি নিউজ পেপাৰ এনালাইচিছ কৰিম 22 জানুৱাৰী 2025 আজি প্ৰথম নিউজটো হৈছে ৰিগাৰ্ডিং certain steps taken by that person in USA called Donald Trump so তেওঁ আহিছে এটা নিউজ পেপাৰত এনেকুৱা টাইপকে ফ'কাছ হৈছে যে তেওঁ কৰা কামটো হয়তো আচৰিত হ'বলৈ কথা বা বহুত ডাঙৰ মানে মানুহটোৱে হেডলাইন্স ভাল পায় আৰু নিউজ পেপাৰৰ জাৰ্নেলিষ্টসকলেও হেডলাইন্স ভাল পায় চ' ভাল মিলিছে মানে এতিয়া তেওঁ যিখিনি কৰিছে ধৰক আপোনালোকে তাত কিছুমান টাৰ্মছ পাইছে এক্সিকিউটিভ অৰ্ডাৰ্ছ তাৰ পৰা ইমিগ্ৰেশ্যন ৰিলেটেড ইছ্যুজ কৰিছে WHO পৰা ইউটেল ত' এইবিলাক কি আনপ্ৰেচিডেণ্টেড নেকি আনপ্ৰেচিডেণ্টেড মানে আগতে নোহোৱা নেকি নহয় বাইডেন যেতিয়া আহিছিল তেওঁ প্ৰথমতে আহোঁতে 17টা এক্সিকিউটিভ অৰ্ডাৰ পাছ কৰিছিল এতিয়া প্ৰথমটো আপোনালোকে এইটো পাহৰি যাওক যে এইটো এটা মানে নাভুত নাচুত কথা নহয় ইলিগেল নেকি সেইটোও নহয় আমি যদি US কনষ্টিটিউশ্যনৰ যিটো আৰ্টিকল নম্বৰ 2 চাওঁ হোৱাট ডাজ ইট চে ইট গিভছ দ্য এক্সিকিউটিভ পাৱাৰ অফ the USA or the Constitution of USA grants executive power to the President. Equivalently, আমাৰ যদি Constitution scheme চাওঁ আমাৰ Article 53 আছে আপোনালোকে যদি মনত পেলাই 53 টো আমাৰ প্ৰেসিডেন্টক আমি executive power দিওঁ but দুইটা বস্তু distinct হয় কিয় distinct হয় because US এখন presidential democracy whereas India is a parliamentary democracy. So parliamentary democracy president or executive power to exercise কাৰ through দি হয় through the Council of Ministers through the Council of Ministers who are responsible to the Lok Sabha. But in President, there is no accountability or direct responsibility to the Lok Sabha. Here is the equivalent of Lok Sabha, that is the House of Senate. House of Representative. Man, ekaloge jetu Congress boli koy. Parliament, amar India Parliament boli koy, tate Congress boli koy. Etia, prothom সেই বস্তুটো clarify হোৱাটো বহুত দৰকাৰী যে সেকেন্ড আৰ্টিকলে কি কয় সো এটো কথা মনত ৰাখিব যে এই এক্সিকিউটিভ অৰ্ডাৰ্ছ বিলাক অফিচিয়েল অৰ্ডাৰ্ছ অফিচিয়েল ইনষ্ট্ৰাকশ্যনছ ফ্ৰম US প্ৰেচিডেণ্ট হুইচ এটো আগতেও দেখা পাওঁ আমি বাৰাক ওবামাৰ সময়ত হৈছিল বা তাৰ আগতে জৰ্জ বুছেই হওক বা বাইডেনৰ সময়তে হওক এটো হৈ আহিছে হেতু আচৰিত হ'বলগীয়া কথা নহয় নেক্সট আহি গ'ল এক্সিকিউটিভ অৰ্ডাৰ কিটাত আছিল কি আটাইতকৈ কন্ট্ৰভাৰ্চিয়েল এস্পেক্টটো আছিলে ৰিগাৰ্ডিং দ্য বাৰ্থ ৰাইট চিটিজেনশ্বিপৰ ইস্যুটো এতিয়া আমি এটা কনচেপ্ট জানো জাষ্ট Soli আৰু just sanguinis. Just Soli মানে anyone born in a soil, irrespective of the citizenship of their parents, will be given the right to citizenship of that place. এতিয়া ট্ৰাম্পে এটা কথা মিছা কথা কৈছে মিছা কথা তেওঁৰ ফেক্ট চেকিঙত ওলাই যে US হে অকল কাণ্ট্ৰি য'ত জাষ্ট Soli প্ৰিন্সিপলত মানে বাৰ্থ ৰাইটৰ বেচিছত চিটিজেনশ্বিপ দিয়ে নহয় এনেকুৱা around 30 to 35 countries আছে পৃথিৱীত য'ত এই প্ৰিন্সিপলটো এতিয়াও ফলো হয় সেকেন্ড কথা আমাৰ ইণ্ডিয়াত ফলো হয় নেকি ইণ্ডিয়াৰ পাৰ্সপেক্টিভত আমি বস্তুবিলাক চাব লাগিব আমাৰ ধৰক পেপাৰ 2 ইন মেইনছতটো আমাৰ কম্পাৰেটিভ কনষ্টিটিউশ্যন বুলি এটা বস্তু আছে আৰু এবাৰ যেহেতু US ৰ প্ৰেসিডেন্ট ইলেক্ট হৈছে সো প্ৰেসিডেন্টৰ মাজত কম্পেৰিজন বা পলিটিক্যাল সিস্টেমৰ মাজত কম্পেৰিজনটো বা সিটিজেনশ্বিপৰ মাজত কম্পেৰিজনটো আহিব পাৰে আমাৰ যেটো প্ৰভিজন হয় সিটিজেনশ্বিপ লৈ পেলাই হেতুত কেনেকুৱা আছে আমি 5 ৰ পৰা 11 লৈকে আৰ্টিকল পাৰ্ট 2 অফ দা কনষ্টিটিউশ্যন সিটিজেনশ্বিপৰ কথা পাওঁ পাৰ্ট 11 এ পাৰ্লিয়ামেন্টক এম্পাৱাৰ কৰে এখন এক্ট বনাবলে টু ৰেগুলেট সিটিজেনশ্বিপ হেতু টু এনেবল দ্যাট প্ৰভিজন উই হ্যাভ এনেক্টেড দা সিটিজেনশ্বিপ এক্ট অফ 1955 আৰু হেতুৰ থ্ৰু দি আমাৰ পাঁচটা ৱেট সিটিজেনশ্বিপ একুৱায়াৰ কৰিব পাৰি তাৰ প্ৰথমটো আছিল বাৰ্থ আৰু বাৰ্থৰে প্ৰথম আগতে অৰিজিনেলি কি আছিল কোনোবা যদি 26 জানুৱাৰী 1950 ৰ পৰা যদি 1 জুলাই
1987 ভিতৰত জন্ম হৈছে ইৰেসপেক্টিভ অফ দ্য হেৰি মানে বেকগ্ৰাউণ্ড অফ দ্য পেৰেণ্টছ দে উইল বি কনচিডাৰ্ড ইণ্ডিয়ান চিটিজেন মানে আমি জাষ্ট চলি প্ৰিন্সিপলটো অৰিজিনেলি আছিল বাট এতিয়া আমি মানে জাষ্ট চেংগুইনিছ প্ৰিন্সিপলৰ বেচিছত মানে বেছড অন ইয়ৰ ব্লাড চেংগুইনিছ মানে ব্লাড মানে বেছড অন ইয়ৰ এনচেষ্ট্ৰি মানে দেউতাকৰ চিটিজেনশ্বিপ কি বা মাকৰ চিটিজেনশ্বিপ কি সেইটোৰ বেচিছত কৰিছোঁ আফটাৰ ডেট প্ৰগ্ৰেছিভলি চ' সেই বস্তুটো সেই প্ৰিন্সিপলটো এতিয়া ইউ এছতো এতিয়া লাগু হ'ব যদি এইটো মানে ট্ৰাম্পৰ এক্সিকিউটিভ অৰ্ডাৰটো ছাষ্টেইন হয় লিগেলি ছাষ্টেইন হয় কাৰণ ইয়াতে এটা কথা আমাৰ ইয়াত যেনেকৈ পাৰ্লিয়ামেণ্টত ছাষ্টেইন হোৱাৰ কথা থাকে তাত আকৌ পাৰ্লিয়ামেণ্টত সেইটো এগেইনষ্ট কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট হ'ব লাগিব বাট ৰিপাব্লিকান পাৰ্টি মেজৰিটিত আছে দুইটা হাউচতে চ' সেইটো অসুবিধা নহয় বাট লিগেল চেলেঞ্জ উইল বি এ কুৱেশ্যন বিকজ তাত মানে যিটো এমেণ্ডমেণ্ট হৈছে মানে যিটোৰ বেচিছত আমি চিটিজেনশ্বিপৰ কথা কওঁ ইউ এছত সেইটো হৈছে 14th এমেণ্ডমেণ্ট 14th এমেণ্ডমেণ্টত ক্লিয়াৰলি ডিফাইন আছে যে এনিবডি বৰ্ণ ইন ইউ এছ এ উইল গেট ইট এটা মানে হেৰি এটা আছে ছাবজেক্টিভ পাৰ্ট এটা আছে যিটোত আপোনাৰ মেনশ্যন আছে ছাবজেক্ট টু জুৰিছডিকশ্যন বুলি চ' সেইটো মানে একচুৱেলি এক্সক্লুড কৰিবলৈ কাক কোনোবা যদি ফৰেইন ডিপ্ল'মেটছ আছে তাতে তেওঁলোকৰ ল'ৰা ছোৱালী হ'লে যাতে চিটিজেনশ্বিপ নাপায় আদাৰৱাইজ এনি ওৱান বৰ্ণ ইন ইউ এছ এ গেটছ দ্য চিটিজেনশ্বিপ অফ ইউ এছ এ সেইটো কাৰণে ধৰক কিছুমান টাৰ্মছ লাইক বাৰ্থ টুৰিজিম বুলিও শব্দ কিছুমান নিউজত মাজে মাজে আহে বাৰ্থ টুৰিজিম আপোনালোকে কেতিয়াবা শুনিব পাৰে তাৰপিছত ইমিগ্ৰেশ্যন লৈতো সেইটো এটা মেজৰ প্লেংক আছিল চ' এই দুটা বস্তু আমি প্ৰপাৰলি বুজি পাব লাগিব ইণ্ডিয়াত প্ৰিন্সিপলটো এতিয়া জাষ্ট চেংগুইনিছ প্ৰিন্সিপলে আছে ইউ এছ ৱাজ এ ইউ কেন চে এটা প্ৰগ্ৰেছিভ বুলিয়ে কয় জাষ্ট চলি প্ৰিন্সিপলটো সেইটো এতিয়া দে হেভ বেক ট্ৰেকড ইন এ ৱে So that is the news regarding this order. এতিয়া কোনে পাব মানে এতিয়া যিটো অৰ্ডাৰটো হৈছে সেইটোৰ বেচিছত what they say is that it will be limited to citizens মানে children of citizens or green card holder কালি মই কৈছিলোঁ H1B ভিজাৰ ক্ষেত্ৰত H1B ভিজা পায় তাৰপৰা গ্ৰীণ কাৰ্ড পায় তাৰপৰা চিটিজেনশ্বিপ পায় So green card holder বা US citizen বা somebody serving in the US military basically যোনে এপ্লিকেশ্যন দি থৈছে H1B ভিজা হয়তো এক্সটেণ্ড হোৱা নাই বা H1B ভিজাতে আছে তেওঁ নাপাব তেওঁলোকৰ ল'ৰা ছোৱালী চিটিজেনশ্বিপ নাপাব যথেষ্ট এংজাইটিৰ কাৰণ কাণ্ট্ৰিজ লাইক মেক্সিকো ইণ্ডিয়া চাইনা বহুত ইমিগ্ৰেণ্ট আছে তাতে So that is the basic that is the news that has made the headlines world over. তাৰ উপৰিও কিছুমান ধৰক মেক্সিকান বৰ্ডাৰত ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিলে WHOৰ পৰা ওলালে পেৰিছ ক্লাইমেট এগ্ৰিমেণ্টৰ পৰা ওলালে এই জানুৱাৰী 6ত যিটো কেপিটেল হিল ৰায়ট হৈছিলে সেইটোৰ পৰাও সেই মানুহখিনিকো পাৰ্ডন কৰিলে তাৰপিছত কালিতো আমি কৈছিলোঁ ডিপাৰ্টমেণ্ট অফ গভৰ্ণমেণ্ট এফিচিয়েঞ্চিৰ কথা সেইটো এষ্টাব্লিছ কৰিলে বাট এতিয়া কথাটো সেইটোৱে যে এইবিলাক বস্তু অভাৰটাৰ্ণ হ'বলৈ হ'লে ইট হেজ টু গ' থ্ৰু দ্য লিগেল ৰুট বহুত লিগেল এক্সপাৰ্টে কৈছে যে এইটো ইট উইল নট ষ্টেণ্ড দ্য টেষ্ট অফ মানে বিশেষকৈ বাৰ্থ ৰাইটৰ কথাটো সেইটো কুৱেশ্যনেবল হয় বাট লেটছ চি হাউ ইট ইভলভছ বাট দিছ গিভছ এন অপৰচুনিটি টু লুক এট দ্য citizenship, how it is different from US and how the two countries are placed in this regard. So that is the news. Next news is regarding it's a classic case. Actually, it's a case study from Kerala. Kerala, ekdom ami exemplar hisabe thou regarding population planning. So আমি দেখা পাওঁ আমি মাজতে এইটো কথা আলোচনা কৰিছিলোঁ টোটেল ফাৰ্টিলিটি ৰেটৰ কথা বা ডেমোগ্ৰাফিক ট্ৰানজিশ্যনৰ কথা ডেমোগ্ৰাফিক ট্ৰানজিশ্যন আমি কি বুলি কৈছিলোঁ যে এখন কাণ্ট্ৰি বা এটা ষ্টেটেই হওক যেতিয়া ফ্ৰম এ পজিশ্যন অফ হাই বাৰ্থ ৰেট এণ্ড হাই ডেথ ৰেটৰ পৰা ইট মুভছ টু এ পজিশ্যন অফ ল' বাৰ্থ ৰেট এণ্ড ল' ডেথ ৰেট ডেট ইজ কল্ড ডেমোগ্ৰাফিক ট্ৰানজিশ্যন চ' এইটো চব এডভান্স কাণ্ট্ৰিয়ে এইটো ট্ৰানজিশ্যনত যায় কেৰালা ৱাজ দ্য পায়নিয়াৰ ইন ইণ্ডিয়া বহুত এক্সাম্পলছ হিচাপে ছেট কৰিছিলে 1987-88 তেওঁলোকে সেইটো এচিভ কৰিছিল টোটেল ফাৰ্টিলিটি ৰেট 2.1ৰ তলত 2.1ত আহি গৈছিল এতিয়াতো 1ৰ ওচৰত আমি এইটো মাজতে আলোচনা কৰিছোঁ এইটো এছপেক্ট এতিয়া নিউজত কিয় আছে এতিয়া এগেইন দিছ ইজ ইউ কেন চে আনইণ্টেণ্ডেড কনচিকুৱেঞ্চ যে বিকজ দ্য নাম্বাৰ অফ চিলড্ৰেন বিং বৰ্ণ ইজ ল' চ' যিটো MMRৰ যিটো কেলকুলেশ্যন হয় মেটাৰ্নেল মৰ্টেলিটি ৰেট ডেট ইজ ৰাইজিং কেনেকৈ MMR আমি কেনেকৈ বেছি হিচাপ কৰোঁ ইট ইজ based on per 1 lakh live birth. So 1 lakh live birth, any live birth কম so যেতিয়া গোটেই এটা স্কেলটো যেতিয়া বহুত বহল হৈ যায় তেতিয়া নেচাৰেলি MMRটো বাঢ়ি যাব বিকজ বেছ ইফেক্ট এটা থাকে এতিয়া ইজ ইট এ কজ অফ কনচাৰ্ণ ফৰ মি ইট ইজ নট পাৰ্চনেলি ইট ইজ মাই অপিনিয়ন
কাৰণ আমি এগেইন মাৰ্ক টুৱেনে যিটো কথা কৈছিল ষ্টেটিষ্টিক্সৰ লগত কি বুলি কৈছিল তেওঁ ষ্টেটিষ্টিক্সৰ দেয়াৰ আৰ লাইজ ডেমড লাইজ এণ্ড ষ্টেটিষ্টিক্স এতিয়া ষ্টেটিষ্টিক্সটো আমি কেনেকৈ ইউজ কৰোঁ সেইটোৰ ওপৰত কথা এইটো ক্ষেত্ৰত চাওঁ এতিয়া এগ্ৰিগেট লেভেলতো আমি যদি চাওঁ যে হোৱাট আৰ দ্য টোটেল নাম্বাৰ অফ মাদাৰ্ছ অৰ মেটাৰ্নেল মৰ্টেলিটি হেপেনিং সেইটোতো কেৰালা নাম্বাৰ 1 থাকিব MMR ৰেটত বাঢ়িছে বিকজ মেথামেটিকেল ইমপ্লিকেশ্যনছৰ কাৰণে পাৰ লাইফ বাৰ্থ যিহেতু লাইফ বাৰ্থৰ বেছটো বহুত বহল হৈ যায় মানে বেলেগ সে ইফ ইউ কম্পেয়াৰ উইথ এ ষ্টেট লাইক UP অৰ ফৰ আছাম ফৰ ডেট মেটাৰ বাট ইয়াতে কি হৈছে এতিয়া এই বস্তুটোৱে এটা নিগেটিভ ট্ৰেণ্ড এংজাইটি ক্ৰিয়েট কৰিছে আপোনালোকে এটা পলিটিকেল ক্লাইমেটটো অবজাৰ্ভ কৰক এতিয়া ডিলিমিটেশ্যনৰ কথা চলি আছে চ' সেইটোৰ ক্ষেত্ৰত চাউদাৰ্ণ ষ্টেটছ আৰ ষ্টিল এংচিয়াছ বিকজ দে হেভ এ ফিয়াৰ ডেট দে উইল বি আণ্ডাৰ ৰিপ্ৰেজেণ্টেড ইন দ্য নেক্সট ডিলিমিটেশ্যন এক্সাৰচাইজ ফৰ দ্য লোকসভা চ' সেইটোৱে এংজাইটি ক্ৰিয়েট কৰিছে তাৰ উপৰিও এইবিলাক এটা পলিটিক্স অফ আইডেণ্টিটিটো চলিয়ে থাকে চ' তেনেস্থলত ইট ইজ এ কজ অফ কনচাৰ্ণ দেয়াৰ আৰ ইছ্যুজ যেতিয়া এটা ডেম'গ্ৰাফিক ট্ৰানজিশ্যন হয় তেতিয়া ধৰক হেল্থ কেয়াৰত এক্সপেঞ্চেছ বা মানে পাব্লিক পলিচি উইথ ৰিগাৰ্ড টু এডাল্ট হেল্থ সেইবিলাক আমি উই হেভ টু কিপ ইট ইন প্লেচ বাট এট দ্য ছেইম টাইম লুক এট দ্য you can say the positive role played by the state policy that is creating such an environment where you have actually been able to control your population to a sustainable level. Amar environment ba climate change concern thale to bahut bhal step. Eta tar logote aru ketaman innovative solution or kotha koise. Innovative solution mane ki hetu natural hoy. Jetia population kom thakibo tetia ei bilak patriarchy kotha nosole. মানে ঘৰৰ কাম কৰিবলৈ মতা মানুহ মাইকী মানুহ সবেই কৰিব পাৰিব লাগিব সো ইয়াতে এটা মানে এই আৰ্টিকেলটোত ইন্টাৰেষ্টিংলি কৈছে যে মানে along with public finance and improving support system you should also ensure that policies are in place that promotes equal participation of men and women in household chores ঘৰৰ কাম কৰাত সবে যাতে equally participate কৰে all these things should be prioritized so that is the news বাকি তো আমি ডেমোগ্ৰাফিক ডিভিডেন্ড কিয় বাহে কিয় ট্ৰানজিশন হয় এইবিলাক কথাটো ওমেন এম্পাৱাৰমেণ্ট এইবিলাক কথাটো আমি অলৰেডি আলোচনা কৰিছোঁ এইবিলাক এতিয়া নকৰোঁ I have given it in your notes so you can check it next news is regarding this is again another interesting news India Snakebite এটা Snakebite অসমতো যথেষ্ট নিউজত থাকে এটা ডিমোট আপোনালোকে হয়তো জানে ডক্টৰ সুৰজিত গিৰিয়ে বহুত ভাল কাম কৰি আছে তেওঁ এইটোৰ ক্ষেত্ৰত বহুত মানে এৱাৰ্ডো পাইছে ৰেকগনিশ্যনো পাইছে Snakebite is something preventable but it is quite complex ময়ো বহুত বস্তু আজিহে গম পালোঁ যে how the snake antivenom is prepared so ইয়াতে কিছুমান ডাটা আছে ইণ্ডিয়াক Snakebite capital বুলি কিয় কয় 58,000 deaths annually আৰু India is home to lot of venomous snakes ইয়াতে কৈছে 60+ species of venomous snakes আছে big 4 Indian cobra common crate Russell viper saw scaled viper এটা প্ৰবলেমটো কি হয় মানে ভেনম এন্টিভেনম যেতিয়া বনোৱা হয় সেইটোৱে সব স্পেচিছৰ এগেইনষ্টে কাম নকৰে এটো কাৰণে হয়তো কোনোবা Snakebite ভিকটিম পালে ডক্টৰে প্ৰথমতে খুধে যে can you identify the snake that bit you এটা আমাৰ ইয়াতে Russell viper viper এইবিলাকো মানে কোবৰা সবৰো থাকে viper viperও মানে quite common আৰু আপোনালোকে যদি লাৰ্জাৰ কনটেক্সটত চাই এইবিলাকত ধৰক আমাৰ বাৰিষা সিজনত বিশেষকৈ গাঁও অঞ্চলত য'ত ফেচিলিটিজ আৰ উইক এইবিলাক ঔষধ ষ্ট'ৰ কৰিবলৈ আপোনাৰ কোল্ড ষ্ট'ৰেজ লাগে সেই তেনেকুৱা এটা ক্ষেত্ৰত ইট বিকামছ এ চেলেঞ্জ তাৰ উপৰি যিটো এণ্টিভেনম প্ৰডাকশ্যন ইট ইজ ভেৰি ইণ্টাৰেষ্টিং কেনেকৈ কৰে সাপৰ পৰা বিষটো উলিয়াই ঘোঁৰাত দি দিয়াৰ লগে লগে কি হয় ঘোঁৰা এণ্টিবডি ক্ৰিয়েট হয় ঘোঁৰাত মানে সেই বিষটো অহাৰ লগে লগে সেই এণ্টিবডিটো আকৌ চিক্ৰেট কৰা যায় ঘোঁৰাৰ পৰা তাৰপিছত সেইটো এণ্টিভেনম বনোৱা যায় এতিয়া হাউ ইউ এক্সট্ৰেক্ট দ্য মানে অৰিজিনেল ভেনম ফ্ৰম দ্য স্নেক that is a very intricate process ultimately আপোনাৰ টেকনলজি এটো পিছত আহিব ধৰক যিবিলাক আমাৰ এইবিলাক pharmaceutical companies আছে how they will prepare the vaccine but before that extracting that process there is a tribe in Tamil Nadu Irula tribe বুলি কয় they hold expertise still তেওঁলোকে যদি properly কাম নকৰে গোটে antivenom production all over India will be affected it's a very important piece of information and that is how your process is happening মানে ঘোঁৰাৰ পৰা আমি extract কৰি পেলাই উলিয়াম এতিয়া এটো ক্ষেত্ৰত there are certain you can say new ideas that are coming up like using recombinant DNA technology recombinant DNA technology মানে কি হয় basically DNA টোক মানে আমি অকমান মানে genetic engineering কৰি পেলাই মানে বস্তুটো মডিফাই কৰি মানে বেসিক্যালি আমি এতিয়াটো ন্যাচারাল এন্টিভেনম ক্ৰিয়েট কৰি আছো মানে হৰ্সে নিজে এন্টিবডি জেনাৰেট কৰিছে সেই
এণ্টিবডিটো আমি এজ এ ভেকচিন ইউজ এজ এ এণ্টিভেনম ইউজ কৰিছোঁ, বাট চিন্থেটিক মানে এণ্টিভেনম প্ৰডিউচ কৰাৰ ক্ষেত্ৰত এতিয়া AI ইউজ কৰিব পাৰোঁ, ৰিকম্বিনেণ্ট DNA টেকনলজি ইউজ কৰিব পাৰোঁ। তাৰ উপৰিও ধৰক ৰিজন স্পেচিফিক আমি কিছুমান একশ্যন ল'ব লাগে, বিকজ অল স্নেকছ আৰ নট ফাউণ্ড এভৰিৱেৰ, চ' ইট হেজ টু বি ৰিজন স্পেচিফিক। চ' অল দিছ থিংছ আৰ ইউ কেন চে দ্য ৱে ফৰৱাৰ্ড ইন দিছ ৰিগাৰ্ড। নেক্সট নিউজ ইজ ৰিগাৰ্ডিং দ্য ইণ্ডাছ ৱাটাৰ ট্ৰিটি। ইণ্ডাছ ৱাটাৰ ট্ৰিটিক বহুত মানে হাইলি ৰেট কৰা যায় যে 1961 হৈছিল এখন ট্ৰিটি, তাৰ পিছত ইমান যুদ্ধ হ'ল, 65 হ'ল, 71 হ'ল, কাৰ্গিল হ'ল। In spite of this treaty has been able to sustain itself till very recently কিয় কৈছোঁ, এই ট্ৰিটিখনৰ টেকনিকেলিটিজ কি হয়, 1960 চাইন হৈছিল, তিনিটা পাৰ্টি আছিল, ইণ্ডিয়া, পাকিস্তান এণ্ড ৱৰ্ল্ড বেংকো আছিল। বেছিক চিম্পল ভাষাত ক'বলৈ গ'লে মানে ইণ্ডাছ ৰিভাৰ ছিষ্টেমত 6খন নদী আছে মেইনলি, ইণ্ডাছ, চেনাব, ঝেলাম আৰু বিয়াছ, ৰাবি আৰু সুটলেজ। এই নদীকেইখনৰ ভিতৰত যিখিনি ইষ্টাৰ্ণ ৰিভাৰ বুলি কয়, বিয়াছ, ৰাবি আৰু সুটলেজ, তাৰ পানীখিনি ইণ্ডিয়াই ইউজ কৰিব পাৰিব, আৰু বাকী যিখিনি ৱেষ্টাৰ্ণ ৰিভাৰ আছে সেই তাৰ পানীখিনি লিমিটেড ইউজ ফৰ ইৰিগেশ্যন পাৰ্পাছ। এতিয়া ইষ্টাৰ্ণ ৰিভাৰৰ ক্ষেত্ৰতো ইয়ৰ ইউজ উইল বি ফৰ নন কনজামটিভ পাৰ্পাছ। নন কনজামটিভ মানে কি, বস্তুটো ষ্ট'ৰ নকৰোঁ আমি, বেলেগকৈ উলিয়াই নকৰোঁ, ডাইভাৰ্ট নকৰোঁ, ধৰক ৰিভাৰ লিংকিং কৰি পেলাই বেলেগ নদীলৈ লৈ নাহোঁ, বাট ইৰিগেশ্যন, ট্ৰান্সপৰ্টেশ্যন, এভৰিথিং উই কেন ইউজ, পাৱাৰ জেনেৰেশ্যন এইবিলাক। বাট ৱেষ্টাৰ্ণ ৰিভাৰ যিখিনি চেনাব, ঝেলাম আৰু ইণ্ডাছ, এই তিনিখনত উই উইল অনলি ইউজ ফৰ লিমিটেড ইৰিগেশ্যন পাৰ্পাছ। এতিয়া প্ৰব্লেমটো কি হয়, ৰাটলে বুলি এটা ডেম আছে আৰু এটা আপোনাৰ হেৰি আছে, আৰু এটা আছে লেট মি চি, কিষণগংগা। এই দুটা প্ৰব্লেমেটিক, তাৰ ডিজাইনটো লৈ পেলাই পাকিস্তানে মানে ইছ্যু ৰেইজ কৰিছে। এতিয়া ইণ্ডাছ ৱাটাৰ ট্ৰিটিতে এটা মেকানিজম আছে, তাতে এটা মেকানিজম আছে পাৰ্মানেণ্ট ইণ্ডাছ কমিশ্যন, এইটোৰ মিটিং হৈ আছিল। তাৰ উপৰি ছেকেণ্ড ষ্টেপ ইজ দ্য নিউট্ৰেল এক্সপাৰ্ট ফ্ৰম ৱৰ্ল্ড বেংক, থাৰ্ড ষ্টেজ ইজ ইয়ৰ পাৰ্মানেণ্ট কোৰ্ট অফ আৰ্বিট্ৰেশ্যন। এতিয়া এই প্ৰচেছত হ'ব লাগে। পাকিস্তানে কি কৰিলে, ডাইৰেক্টলি ইয়াত গুচি গ'ল। পাকিস্তানে মানে টু কমপ্লেইন এবাউট দ্য ৰাটলে ডেম এণ্ড কিষণগংগা ডেম। ইণ্ডিয়াই ক'লে যে ন' ইউ হেভ বাইপাছ দ্য প্ৰচেছ, প্ৰথমতে এনি বাই ৱৰ্ল্ড বেংকৰ নিউট্ৰেল এক্সপাৰ্টে আহিব লাগে। এতিয়া ৰিচেণ্ট নিউজটো কি, মিচেল কি নাম আছিলে, নামটো জাষ্ট হোল্ড অন, মিচেল নিনো, he has been appointed there and he is now he considers that he is competent to deal with it. পাকিস্তানে যিহেতু PCA লৈ গৈছিল, পাৰ্মানেণ্ট কোৰ্ট অফ আৰ্বিট্ৰেশ্যন এট হেগ, তাতো বস্তুটো চলি থাকিলে, তাতো দে আৰ ৱৰ্কিং অন ইট। এতিয়া ইণ্ডিয়াই কি বিচাৰে, ইণ্ডিয়াই বিচাৰে যে ট্ৰিটিটো ৰিনেগচিয়েট হ'ব লাগে। ইণ্ডিয়াই ট্ৰিটিটো ডিছমেণ্টেল কৰাৰ কথা কোৱা নাই, ইণ্ডিয়া ৱান্টছ ট্ৰিটি টু বি ৰিনেগচিয়েটেড, বাট পাকিস্তান ইজ ক্ৰিয়েটিং ৰোড ব্লকছ at the guise of these construction issues. They are not allowing the simple process to be followed. So that is the situation at the ground. But yeah, latest development is that the neutral expert has considered that he is competent to deal with the dispute. Next, again, IIT Guwahati কিছুমান ৰিচাৰ্চ, যথেষ্ট ইম্পৰ্টেণ্ট ৰিচাৰ্চ হৈ আছে, মাজতে ধৰক হেল্থৰ ৰিলেটেড, ব্ৰেষ্ট কেঞ্চাৰ ৰিলেটেডো আমি পঢ়িছিলোঁ। তাৰপিছত আৰু কিছুমান পাৰ্চপেক্টিভত পাইছোঁ। এইবাৰ কিহত হৈছে, তেওঁলোকে ছাষ্টেইনেবল চলিউশ্যন ৰিগাৰ্ডিং মানে ৱেষ্ট মেনেজমেণ্ট। এতিয়া যিবিলাক ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট হয় বা মানে আপোনাৰ কিছুমান স্লাজ টাইপ ৱেষ্ট যিবিলাক ফৰ্ম হয়, সেইবিলাকৰ পৰা তেওঁলোকে কি কৰিছে, এটা জিঅ' পলিমাৰ বনোৱাৰ কথা কৈছে। এইটো আল্টিমেটলি ৰাস্তা চাস্তা ডেভেলপমেণ্টৰ ক্ষেত্ৰত এড কৰিব পাৰিব। প্লাছ পইণ্টটো কি, কাৰ্বন নিউট্ৰেল হ'ব অলমষ্ট, আৰু পলিউশ্যন এণ্টি টক্সিক মেটেৰিয়েলছ নাথাকিব। জেনেৰেলি কি হয়, এইবিলাক যেতিয়া আমাৰ হেভি মানে ৱেষ্টবিলাক জেনেৰেট হয়, এটা মেজৰ প্ৰব্লেম হয়, যিটো টক্সিক মেটেৰিয়েলছ ৰিলিজ হয়, হেভি মেটেলছবিলাক, সেইবিলাক আমাৰ গ্ৰাউণ্ড ৱাটাৰত গুচি যায়। এতিয়া আনট্ৰিটেড হৈ থাকিলে এইটোতো যথেষ্ট ডাঙৰ প্ৰব্লেম। মাজতে গ্ৰাউণ্ড ৱাটাৰ পলিউশ্যন ৰিলেটেডো আমি বহুত কথা আলোচনা কৰিছিলোঁ, সেইটো ৰিলেটেড যে অল অভাৰ ইণ্ডিয়া নাইট্ৰেটছৰ, আৰ্ছেনিক, ফ্লুৰাইডৰ ইছ্যুজটো। ত' তাতে এইটো এটা ইন'ভেটিভ চলিউশ্যন, হাউ ইউ আৰ ইউজিং, ইউ কেন চে chemistry in a way, high level chemistry to solve your industrial problems. So again, sustainable green solution. Tarpori construction and demolition waste, amar ghor sor bhangile jibilak waste hoy, hebilaku again they are trying to create solutions for it by mane you can say re-engineering it into some usable industrial use material.
So that is important. Geopolymer টাৰ্মটো মনত ৰাখিব, বিল্ডিং মেটেৰিয়েল হয়। So এই ব্লকছ এটা বনোৱাত সহায় হ'ব। Next news, again, National Service Scheme. I hope you know this is a scheme by Ministry of Youth Affairs and Sports. So এইটো 1969ত প্ৰথমতে হৈছিলে, মহাত্মা গান্ধীৰ বাৰ্থ চেণ্টেনাৰী। তেওঁ যিহেতু ভলণ্টাৰী ৱৰ্কৰ কথা কয়, ভকেশ্যনেল ট্ৰেইনিঙৰ কথা কয়, সেই স্পিৰিটত স্কুলৰ ল'ৰা ছোৱালী, ক্লাছ 11-12 ল'ৰা ছোৱালী, কলেজৰ ল'ৰা ছোৱালীৰ এটা ছেমিনাৰ, অল ইণ্ডিয়া লেভেল মানে কেম্পছ হয়। এতিয়া নিউজত কিয় আছে, যোৰহাটত আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিত এই কেম্পটো হ'বলৈ গৈ আছে, 7দিনীয়া কেম্প, যিটো নেশ্যনেল ইণ্টিগ্ৰেশ্যন কেম্প বুলি কয়। চ' তাৰে চিম্বল কি হয়, তাৰ মটো কি হয়, মটোটো হৈছে নট মি বাট ইউ। চ' অল দিছ থিংছ বিকাম ইম্পৰ্টেণ্ট ফ্ৰম এক্সামছ পাৰ্চপেক্টিভ, এণ্ড দ্যাটছ ইট ফৰ টুডে। থেংক ইউ।